ফেষ্টিভ সিজন উপলক্ষে দুৰ্গা পূজা সিৰিজৰ প্ৰথমটো ভিডিঅ'ৰ সৈতে আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো। ভিডিঅ'টোলৈ যোৱাৰ আগতে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মেকআপৰ কাৰণে নিজৰ স্কিনখন প্ৰিপেয়াৰ কৰি লোৱাটো খুবেই প্ৰয়োজন, যেহেতু মেকআপ বুলি কওঁতে কেমিকেল ইউজ হোৱা যায়, গতিকে আগতে আমাৰ স্কিনখন যাতে খুব ধুনীয়াকৈ প্ৰিপেয়াৰ হৈ থাকে তাৰ কাৰণে আমি যত্ন ল'ব লাগিব। আৰু মেকআপ ইউজ কৰাৰ আগত আৰু পিছত স্কিনখনৰ খুব বেছি কেয়াৰ লোৱাটো উচিত হয়। স্কিনখনৰ কেয়াৰ কৰিব লাগিব। মই অলৰেডি কৰি উঠিছোঁ কাৰণ মই ফেচ ৱাছ ইউজ কৰিছোঁ, টোনাৰ, কামা আয়ুৰ্বেদৰ ৰ'জ ৱাটাৰ, নেক্সট চিৰাম, তাৰপাছত মইশ্চাৰাইজাৰ আৰু শেষত ছানস্ক্ৰীন ইউজ কৰিছোঁ। এইটো মাষ্ট হয়, ছানস্ক্ৰীন লগাবই লাগে। এতিয়া মেকআপৰ ফালে আগবাঢ়ো আৰু মেকআপ কৰাৰ আগতে প্ৰাইমাৰটো লগাবই লাগিব, গতিকে প্ৰাইমাৰৰ কাৰণে মই ইনচাইটৰ প'ৰ ফিলিং প্ৰাইমাৰ ইউজ কৰিছোঁ। এতিয়া মই আইব্ৰু ফিল কৰিম। মুখৰ মেকআপ কৰাৰ আগতে আইব্ৰুখিনি ফিল কৰি ল'ম আৰু তাৰ কাৰণে মই এটা পেলেট ইউজ কৰিম। এই পেলেটটো মই গোটেই ফেচ মেকআপৰ কাৰণে ইউজ কৰিম। এটা পেলেটেৰে যাতে গোটেইখিনি কাম হৈ যায় সেই হিচাপে মই লৈছোঁ। আৰু প্ৰথমতে মই এনেদৰে স্পুলিডাৰে আইব্ৰুখিনি অলপ ঠিক কৰি ল'ম, তাৰ পাছত মই আইব্ৰুখিনি ফিল কৰিম। নেক্সট মই কনচিলাৰ ইউজ কৰিম, মানে কালাৰ কাৰেকশ্যন। য'ত স্পট আছে, পিম্পলছৰ দাগেই হওক, তেনেকুৱা ব্লেক স্পট সৰু সৰু, সেইবিলাকত মই হাইড কৰিবৰ কাৰণে এটা কনচিলাৰ ইউজ কৰিছোঁ। মোৰ স্কিনতকৈ অকণমান ডাৰ্ক কালাৰ হ'ব, সেইটো লগাই লৈ মই ধুনীয়াকৈ ব্লেণ্ডাৰেৰে ব্লেণ্ড কৰি দিম। এতিয়া মই কনচিলাৰখিনি এনেকৈ এৰি দিম আৰু মই আই মেকআপটো ষ্টাৰ্ট কৰিম আৰু খুব চিম্পল আই মেকআপ কৰিম। আই মেকআপটো ষ্টাৰ্ট কৰাৰ আগতে মই লিডত অকণমান কম্পেক্ট পাউডাৰ ইউজ কৰিছোঁ, যাতে যিটো অইল থাকে সেইটো নোহোৱা হৈ যায়। আৰু আই মেকআপ ষ্টাৰ্ট কৰাৰ আগতে মই এটা এনেকুৱা টেপ লগাই লৈছোঁ চকুৰ আউটাৰ কৰ্ণাৰত, আৰু তাৰ পাছত মই কাজলেৰে আইলাইনাৰ লগোৱাতে এনেকৈ উইং টাইপৰকৈ অকণমান এনেকৈ ড্ৰ কৰি লৈছোঁ। তাৰ পাছত মই এডাল সৰু ব্ৰাছেৰে সেইখিনি মই ব্লেণ্ড কৰাৰ দৰে সন্মুখৰ ফালে আনি ব্লেণ্ড কৰিছোঁ। নেক্সট মই যিটো পেলেট ইউজ কৰিছিলোঁ সেই পেলেটটোৰ পৰাই মই ডাৰ্ক ব্ৰাউন শ্বেড এটা লৈ কাজলৰ ওপৰত ব্লেণ্ড কৰি গৈছোঁ, যাতে কাজলৰ খুব হাৰ্ছ লাইনবিলাক দেখিবলৈ পোৱা নাযায় আৰু স্মকি ইফেক্ট এটা আহে। নেক্সট মই এটা পিংক কালাৰ, ডাৰ্ক পিংক কালাৰৰ লৈ একদম ক্ৰিজ লাইনৰ পৰা সন্মুখৰ ফালে মই আনি গৈছোঁ, ব্লেণ্ড কৰি গৈছোঁ। মই মাজৰখিনিত বেছিকৈ অনা নাই, লাইনটোত মই ড্ৰ কৰিছোঁ। এতিয়া মই ছেইম ব্ৰাছডালেৰে, যিডালেৰে কাজল ব্লেণ্ড কৰিছিলোঁ সেইডালেৰে আউটাৰ কৰ্ণাৰৰ ক্ৰিজ লাইনৰ সেইখিনিত মই ব্লেণ্ড কৰি গৈছোঁ। দেখিছে চাগে কিমানখিনি ব্লেণ্ড কৰিছোঁ, অকণমান হয়। তাৰ পাছত ছেইম আইশ্বেডো পেলেটটোৰ পৰা এটা চিলভাৰ কালাৰ লৈ মই ইনাৰ কৰ্ণাৰৰ পৰা মাজত এপ্লাই কৰিছোঁ আৰু এতিয়া টেপটো আঁতৰাই দিছোঁ আৰু দেখিবলৈ এনেকুৱা হৈছে। এবাৰ লোৱাৰ লেছ লাইনত মই কাজল ইউজ কৰিছোঁ, মই মাজৰ ফালে আনিছোঁ আৰু ইনাৰ কৰ্ণাৰৰ ফালে অনা নাই, আৰু ছেইম কাজল স্মাছ কৰা ব্ৰাছডালেৰে মই স্মাছ কৰি দিছোঁ। আৰু এতিয়া ইনাৰ কৰ্ণাৰৰ ফালে মই যিটো ডাৰ্ক পিংক কালাৰ লৈছিলোঁ সেইটোকে মই ইউজ কৰিছোঁ আৰু শেষত মাস্কাৰা ইউজ কৰিলোঁ আৰু হৈ গ'ল কমপ্লিট। কেনেকুৱা লাগিছে নিশ্চয় কমেণ্টত জনাবলৈ নাপাহৰিব। আপোনালোকে ৰিক্ৰিয়েট কৰিব পাৰে এনেকুৱা ধৰণৰ বিভিন্ন কালাৰ ইউজ কৰি। আৰু নেক্সট মই ফেচ মেকআপৰ কাৰণে বেলেগ ফাউণ্ডেশ্যন ইউজ কৰা নাই, এইটো পণ্ডছৰ বিউটি ক্ৰীম ইউজ কৰিছোঁ। আৰু তাৰ পাছত মই কম্পেক্ট পাউডাৰ এটাৰে গোটেইখিনি ছেট কৰি গৈছোঁ। আৰু ছেইম পেলেটটো মই লৈছোঁ, পিংক কালাৰ এটা লৈ মই ব্লাছাৰ হিচাপে ইউজ কৰিছোঁ। বহুত বেছি নহয়, যাতে অকণমান গোলপীয়া গোলপীয়া দেখিবলৈ পোৱা যায়, তেনেকুৱাকৈ ৰাখিছোঁ। আৰু গোটেইখিনি ছেট কৰিবৰ কাৰণে মই এটা ফেচ মিষ্ট ইউজ কৰিছোঁ। যিহেতু গৰমৰ দিন হয়, গতিকে কাপোৰ লাগিলে বা গৰমত ঘামি বিয়লি যাব পাৰে মেকআপ, তাৰ কাৰণে সেইটো ইউজ কৰা হয়। আৰু তাৰ পাছতে মই অকণমান হাইলাইটাৰ ইউজ কৰিছোঁ হাই পইণ্টত। আৰু এয়া কমপ্লিট হৈ গ'ল মুখৰ মেকআপ। লিপষ্টিক বাকী আছে। লিপষ্টিকৰ কাৰণে মই প্ৰথমতে এটা লিপ লাইনাৰ ইউজ কৰিম, আৰু এইটো মাৰ্চৰ লিপ লাইনাৰ কিটৰ হয়। এটা ডাৰ্ক ব্ৰাউন
লৈ কালাৰটো লৈ পেলাই মই তেনেকুৱাকৈ আউটলাইন কৰি আৰু লিপষ্টিকটো লগাই লৈছোঁ। আৰু শেষত ষ্টনৰ বিন্দি এটা লৈ ল'লোঁ আৰু ড্ৰেছটো চেঞ্জ কৰি লওঁ। আৰু এয়া হৈছে ফাইনেল লুক। মই পিছত লিপষ্টিকৰ কালাৰটো চেঞ্জ কৰি দিছিলোঁ কাৰণ ড্ৰেছযোৰৰ লগত অকণমান মেটচ কৰা নাছিলে। এতিয়া ফাইনেল লুকটো কেনেকুৱা লাগিলে নিশ্চয় জনাবলৈ নাপাহৰিব। লাগলো দোলা কাশের বনে ইমেল শরৎ টানে ষষ্ঠী